নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব। আৰু আজি মই আপোনালোকক লৈ আহিছোঁ কাজিৰঙা নেশ্যনেল অৰ্কিড পাৰ্কলৈ। গতিকে আহক, পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আমি এতিয়া ইয়াতে গাড়ী পাৰ্ক কৰি ইয়াৰ পৰা গৈছোঁ। আৰু ইয়াতে কেইবাখনো কাঠেৰে বনোৱা বস্তু আৰু পৰম্পৰাগত বিভিন্ন ধৰণৰ বস্তুৰ বহুতকেইখন দোকান আছে। এয়া আপোনালোকে দেখিব পাইছে, বহুতকেইখন এনেধৰণৰ দোকান ইয়াতে পাব আপোনালোকে। গড় বা এনেকুৱা ধৰণৰ যিবিলাক কাজিৰঙাৰ বিশেষত্ব, সেইবিলাক বা অসমৰ যিবোৰ বিশেষত্ব, সেই বিশেষ বিশেষ বস্তুবিলাকৰ কেইখনমান দোকান আছে ইয়াতে। এয়া অৰ্কিড পাৰ্কলৈ যোৱা ৰাস্তাত মেইন গেট পোৱাৰ আগে আগে এই দোকানকেইখন আপোনালোকে পাব। ইয়াতে বিভিন্ন ধৰণৰ দোকান আছে, ফল মূলৰ পৰা আদি কৰি পিঠা পনাৰ সকলো। এয়া গড়, হৰিণা, এনেকুৱা ধৰণৰ জীৱ জন্তুবোৰৰ মূৰ্তি আছে। এয়া আৰু সন্মুখতে এইখন মেইন গেটৰ পোষ্টাৰ ইয়াত লগোৱা আছে এনেধৰণৰ। এয়া আৰু এইটো হৈছে টিকেট কাউণ্টাৰ, ইয়াৰ পৰা আমি টিকেট ল'ব লাগিব। আমি টিকেট ল'লোঁ আৰু এতিয়া ইয়াতে এখন হৈছে মেইন গেট, ইয়াত পৰাই অৰ্কিড পাৰ্কখন ষ্টাৰ্ট হৈছে। এইখন হৈছে গেট, বাঁহ আৰু খেৰেৰে খুব ধুনীয়াকৈ সজাই ৰাখিছে, জাপি দিছে ইয়াতে তিনিটা লগাই পেলাই এনেধৰণে। এয়া গতিকে আহকচোন অৰ্কিড পাৰ্কখনৰ ভিতৰত সোমাই যাওঁ। নৰ্থ ইষ্টৰ বিভিন্ন জেগাৰ পৰা অনা 600ৰো অধিক প্ৰজাতিৰ ৱাইল্ড অৰ্কিড ইয়াতে পোৱা যায়। তাৰে কিছুমান প্ৰজাতিক গ্ৰীণ হাউচত ৰখা যায়। গতিকে আহকচোন গ্ৰীণ হাউচটো চাই লওঁ। কাজিৰঙাৰ দুৰ্গাপুৰ গাঁৱৰ প্ৰায় 18 বিঘা মাটি আৱৰি থকা এই অৰ্কিড পাৰ্কখন কহৰা চাৰিআলিৰ পৰা প্ৰায় 2 কিলোমিটাৰ দূৰত্বত অৱস্থিত। কাজিৰঙা নেশ্যনেল অৰ্কিড পাৰ্কখন এষ্টাব্লিছ হৈছিলে 2015 চনৰ অক্টোবৰ মাহত, যাৰ ইনিচিয়েটিভ লৈছিলে অখিল গগৈৰ নেতৃত্বত থকা কৃষকমুক্তিসংগ্ৰাম সমিতিয়ে। এই গ্ৰীণ হাউচত থকা অৰ্কিডসমূহ চাবৰ বাবে আপোনালোকে লগত এজন গাইডো ল'ব পাৰে, যিজনে আপোনালোকক প্ৰতিটো অৰ্কিডৰ লগত পৰিচয় কৰি দিয়াৰ লগতে তাৰ বৈজ্ঞানিক নাম, তাৰ ব্যৱহাৰ আৰু উপকাৰিতাৰ বিষয়ে সম্পূৰ্ণ তথ্য আপোনালোকক প্ৰদান কৰে। আৰু লগতে ইয়াতে এখন কেকটাছ পাৰ্কো আছে, য'ত নেকি বিভিন্ন প্ৰজাতিৰ অৰ্কিড কেকটাছ পোৱা যায়।
কেকটাছে দেখিবলৈ ইমান ভাল লাগিব পাৰে আজিহে বাৰুকৈ অনুভৱ কৰিলোঁ। চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ। আৰু এইটো হৈছে এটা মিউজিয়াম আৰু এই মহিলাগৰাকী ইয়াতে বহি আছে আমাক সম্ভাষণ জনায়। এনেদৰে যিমান ব্যক্তি আহে সকলোকে তেওঁ তাৰ ভিতৰত যোৱাৰ আগতে সম্ভাষণ জনায় ধুনীয়াকৈ নমস্কাৰ দি প্ৰতিটো বিভাগতে গ্ৰীণ হাউচতে হওক বা ইয়াতেই হওক এনেদৰে দুৱাৰ মুখত এজন ব্যক্তি থাকে যিজনে প্ৰতিজন পৰ্যটককে সম্ভাষণ জনায়। আৰু এই মিউজিয়ামটোৰ ভিডিঅ' মই ইয়াৰ পিছত এক্সট্ৰাকৈ আপলোড কৰিম, গতিকে সেইটো ভিডিঅ' চাবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি থ'ব যাতে ভিডিঅ'টো আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। আৰু ইয়ালৈ অহা পৰ্যটকসকলৰ মনোৰঞ্জনৰ বাবে আমাৰ যিখিনি কালচাৰেল ডান্স আছে ইয়াতে এনেদৰে পৰিৱেশিত হৈ থাকে যাতে বাহিৰৰ পৰা অহা পৰ্যটকসকলেও আমাৰ কালচাৰটো গম পায়। গতিকে আহকচোন এটি নৃত্য আমি উপভোগ কৰি লওঁ। এনেদৰে সত্ৰীয়া নৃত্য, বিহু নৃত্য, বেম্বু নৃত্য আৰু বিভিন্ন ধৰণৰ আমাৰ জাতীয় নৃত্যসমূহ পৰিৱেশিত হৈ থাকে। আৰু এইখন হৈছে আমাৰ এখন পৰম্পৰাগত বাহন, ম'হৰ গাড়ী, গৰু গাড়ী, ঘোঁৰা গাড়ী এনেধৰণৰ এখন বাহন হয়। আৰু ইয়াতে শিশুসকলৰ বাবে এটা প্লে এৰিয়াও বা শিশু উদ্যান ইয়াতে এনেধৰণে সজাই ৰাখিছে আৰু এইটো হৈছে ডাইনছৰ। বিভিন্ন প্ৰজাতিৰ অৰ্কিডৰ লগতে আমাৰ অসমীয়া লোকৰ যিটো পৰম্পৰাগত জীৱন ধাৰণৰ প্ৰণালী তাৰ লগত জড়িত সমস্ত বস্তু ইয়াত এনেধৰণে এটুকুৰা জেগাত প্ৰতিফলিত কৰিবলৈ চেষ্টা কৰিছে। এয়া চাওকচোন এগৰাকী মহিলাই চাউল খুন্দি আছে। আমাৰ যিটো পিঠাগুড়ি বনোৱা নিয়ম আছে বা যিটো খাদ্য আছে পিঠাগুড়ি সেইটো ইয়াতে আমি দেখা পালোঁ। তাৰ লগতে এয়া বিভিন্ন ধৰণৰ সঁজুলি আছে ইয়াতে আৰু এয়া তাঁতৰ শাল য'ত নেকি শিপিনীয়ে কাপোৰ বৈ আছে। এয়া তো বহুত আজিকালি যিবিলাক চহৰত থকা লোক তেওঁলোকে হয়তো বহুতে দেখা নাই, গতিকে ইয়ালৈ আহিলে তেওঁলোকে এটা আভাস পাব আমাৰ অসমীয়া পৰম্পৰাগত জীৱনৰ, লগতে বাহিৰৰ পৰা অহা পৰ্যটকসকলেও দেখা পাব। এয়া বিভিন্ন ধৰণৰ সঁজুলি, মাছ মৰা পল পৰা আদি কৰি বিভিন্ন ধৰণৰ পৰম্পৰাগত সাজপাৰো আছে। আৰু এতিয়া আমি এয়া ইয়াতে থকা এখন হোটেলত বা আপুনি ক'ব পাৰে অৰ্কিড পাৰ্কতে এনেধৰণৰ পৰম্পৰাগত এখন থালি ইয়াতে ৰাখিছে আৰু যিখন আমি এতিয়া উপভোগ কৰিম, গতিকে আমি খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। এই ভিডিঅ'টো আপলোড কৰাৰ পিছতে মই যিটো মিউজিয়ামৰ কথা আপোনালোকক কৈছিলোঁ, মেইন এণ্ট্ৰেঞ্চটো দেখাইছিলোঁ, সেই মিউজিয়ামটোৰ ভিডিঅ' আপলোড কৰিম। গতিকে তাৰ বাবে আপোনালোকে চেনেলটো কি কৰিব লাগিব, ছাবস্ক্ৰাইব কৰিব লাগিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি থ'ব লাগিব যাতে ভিডিঅ'টো আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। গতিকে আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক এটা কৰি দিব, লগতে শ্বেয়াৰ, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ। জয় অসম।